बसुमतारिया दा बिथांखौ बरायनो मोननानै बे समाव जोङो गोजोनबाय दा आरो मार्क नेहाथारि बिथाङानो थांदो फै दा सर पटेनसियल ए दामग्रिया फैबाय बैसागु बैसागु आखाय खबदोल रायजोफोर रंजा रंजा रंगाले बिहु उत्सव चलि আছে বেতিয়ার অঞ্চলত বৈশাগু চলি আছে এই মৰ্তৰ সকলে মন কলি পলাই এই উৎসৱটো পালন কৰি আছে এই মুহূৰ্তত মই অসমবাসী ৰাইজ বেতিয়ার অঞ্চলৰ ৰাইজক মই আন্তৰিক শুভেচ্ছা মই জনাইছো আৰু আশা কৰিছো আগন্তুক দিনবোৰ আমাৰ অসমখন উন্নতি পালে আগুৱাই যাব আৰু মানুহৰ চিন্তা নতুন চিন্তাৰ দ্বাৰাই আমি কাম কৰিবলৈ এটা পৰিৱেশ আমি পাম বেতিয়ার অঞ্চলৰ ৰাইজক মই শুভেচ্ছা জনাইছো আমাৰ মাজত এক সহমতে সমন্বয় মজবুত হওক অনাগত পরস্পরে পরস্পর সন্মান জড়াইতে প্রক্রিয়া সদায় এটি বজায় রাখো আর সকল জাতি জনগোষ্ঠী কলা সংস্কৃতি এটি বজায় রাখি পেলায় সকলে উন্নতি করবর কারণে সকলে একেলগে কাম করা একটা পরিবেশ আমি পাই সেটাকে